नमस्कार डॉक्टर रेनीज हेल्दी वे लो अपनालोग सकलोके स्वागतम जनाइछो आशा करू अपनालोग निश्चय भाले आसे क्लिनजिंग टोनिंग आरो मॉइश्चराइजिंग एकेटा होइसे बेसिक स्किन केयर रुटीन इयार भितर क्लिनजिंग टु होइसे फर्स्ट अर्थात आमी मुखर किबाटा घहार आगते सदाय फेस वाश बा फेस क्लिनजारे मुखन परिष्कार करिलो एटा कथा होइसे फेस वाश आरो फेस क्लिनजार की बेलेग नेकि जदि बेलेग तेंते इयार पार्थक्य कि आसे कार स्किनर बाबे कुनटु बेसि भाल ঘরতে নেচারেলি আমি কি কি ফেস ওয়াশ বা ফেস ক্লিনজার হিসাবে ব্যবহার করব পাৰো আজিৰ ভিডিওটো বিষয় হৈছে এইবোৰ আপোনালোকে যদি ভিডিওটো ভাল পায় শেয়ার কৰিব আৰু মোৰ চেনেলটো সাবস্ক্রাইব কৰিবলৈ নাপাহৰিব এতিয়া জানোছোঁ না হওক ফেস ওয়াশ আৰু ফেস ক্লিনজার কি বেলেগ ফেস ওয়াশ আৰু ফেস ক্লিনজার এই নাম দুটাতেই ইহঁতৰ অৰ্থ লুকাই আছে দুইটাৰ কামেই হৈছে মুখখন ক্লিন কৰাটো বা পৰিষ্কাৰ কৰাটো আমি মুখত যিবোৰ ক্ৰীম ঘঁহো বা প্ৰসাধন সামগ্ৰী ব্যৱহাৰ কৰোঁ সেইবোৰ ইহঁতে পৰিষ্কাৰ কৰে এক্সেছ অইলখিনি দূৰ কৰে আৰু বন্ধ হোৱা নোমৰ গুৰিবিলাক খুলি দিয়ে ডেড স্কিন চেলৰ লেয়াৰটো আঁতৰ কৰে আৰু আমাৰ স্কিনত জমা হোৱা ধূলি মাকতি এইবিলাকো পৰিষ্কাৰ কৰে গতিকে আমাৰ মুখখন ক্লিন কৰাত সহায় কৰে ফেচ ৱাশ আৰু ফেচ ক্লিনজাৰে কিন্তু ফেচ ৱাশ আৰু ফেচ ক্লিনজাৰৰ কেইটামান সাধাৰণ পাৰ্থক্য আছে তাৰ ভিতৰত প্ৰথমটো হৈছে ফেচ ৱাশ হৈছে হোমি ক্লিনজাৰ অৰ্থাৎ আমি যেতিয়া ফেচ ৱাশ পানীৰ লগত ব্যৱহাৰ কৰোঁ তেতিয়া ফেনৰ উৎপন্ন হয় কিন্তু ফেচ ক্লিনজাৰবোৰ ব্যৱহাৰ কৰোঁতে ফেনৰ উৎপন্ন নহয় দুই নম্বৰ পাৰ্থক্যটো হৈছে যে ফেচ ক্লিনজাৰবিলাকে আমাৰ মুখখন বা স্কিনখন হাইড্ৰেট কৰে বা ময়শ্চাৰাইজ কৰে কিন্তু ফেচ ৱাশ ব্যৱহাৰ কৰিলে আমাৰ মুখখন অকণমান শুকান শুকান ভাৱ এটা আহে ফেচ ক্লিনজাৰবোৰ ফেচ ৱাশতকৈ অলপমান বেছি মাইল্ড হয় কাৰণ এইবিলাকে আমাৰ স্কিনখন হাইড্ৰেট কৰে বা ময়শ্চাৰাইজ কৰে সেইকাৰণে ড্ৰাই স্কিনৰ গৰাকীসকলৰ বাবে বা চেঞ্জিটিভ স্কিনৰ গৰাকীসকলৰ বাবে ফেচ ক্লিনজাৰ ফেচ ৱাশতকৈ অলপমান বেছি ভাল হয় ফেচ ৱাশ আৰু ফেচ ক্লিনজাৰৰ আৰু এটা পাৰ্থক্য আছে ফেচ ক্লিনজাৰ ব্যৱহাৰ কৰাৰ পিছত আমি তিতা কপাহী কাপোৰ বা তিতা কটন বলেৰে আমি মুখখন পৰিষ্কাৰ কৰি ৰাখিব পাৰোঁ কিন্তু ফেচ ৱাশ ব্যৱহাৰ কৰোঁতে আমি পানী ব্যৱহাৰ কৰিবই লাগিব ৰাতি যদি আপুনি ফেচ ক্লিনজাৰ ব্যৱহাৰ কৰে তেন্তে আপুনি এনেকৈ তিতা কটন বলেৰে মুখখন পৰিষ্কাৰ কৰি ৰাখিব পাৰে কিন্তু ফেচ ৱাশ যদি আপোনালোকে ব্যৱহাৰ কৰে তেন্তে পানীৰ ব্যৱহাৰ কৰিবই লাগিব এইটোৱে হৈছে এটা বেছিক পাৰ্থক্য ফেচ ক্লিনজাৰ যিহেতু ফেচ ৱাশতকৈ কিছু পৰিমাণে মাইল্ড হয় সেইকাৰণে স্কিনৰ ডিপ লেয়াৰবিলাক ফেচ ক্লিনজাৰে ইমান এটা চাফা কৰিব নোৱাৰে কিন্তু ফেচ ৱাশে আমাৰ স্কিনৰ ডিপ লেয়াৰবিলাকলৈকে চাফা কৰিব পাৰে সেইকাৰণে আমি কেতিয়াবা যেতিয়া মেকআপ ব্যৱহাৰ কৰোঁ বা কেতিয়াবা বাহিৰৰ পৰা ঘূৰি আহোঁতে আমাৰ মুখত যদি ধূলি মাকতি বেছিকৈ লাগি থাকে প্ৰথমতে আমি ফেচ ক্লিনজাৰ ব্যৱহাৰ কৰিব পাৰোঁ তাৰপিছত আমি ফেচ ৱাশ ব্যৱহাৰ কৰিব পাৰোঁ এনেদৰে যদি আপোনালোকে ব্যৱহাৰ কৰে তেন্তে আপোনালোকৰ মুখখন বেছিকৈ পৰিষ্কাৰ হ'ব স্পেচিয়েলি ৰাতি আপোনালোকে এইটো কৰি চাব পাৰে কেতিয়া কোনটো সময়ত ফেচ ৱাশ আৰু ফেচ ক্লিনজাৰ ব্যৱহাৰ কৰিব লাগে আৰু কাৰ স্কিনৰ বাবে কেনেকুৱা ধৰণৰ ফেচ ক্লিনজাৰ বেছি ভাল ৰাতিপুৱা সাধাৰণতে ফেচ ৱাশ ব্যৱহাৰ কৰিলে বেছি ভাল আৰু ৰাতি শোৱাৰ সময়ত ফেচ ক্লিনজাৰ ব্যৱহাৰ কৰিলে বেছি ভাল আৰু জেলযুক্ত ফেচ ক্লিনজাৰবিলাক অইলি স্কিন বা শালমন থকা স্কিনৰ বাবে ভাল হয় আৰু যিবিলাক লোচন বা ক্ৰীমযুক্ত ফেচ ক্লিনজাৰ আছে সেইবোৰ সাধাৰণতে ড্ৰাই স্কিনৰ বাবে বেছি ভাল এতিয়া জানো আহক বজাৰৰ পৰা কিনি অনা ফেচ ৱাশ বা ফেচ ক্লিনজাৰৰ সলনি ঘৰতে থকা কিছুমান বস্তু আমি কেনেকৈ ফেচ ক্লিনজাৰ হিচাপে ব্যৱহাৰ কৰিব পাৰোঁ প্ৰথম চিনাকি বস্তুটোৱে হৈছে কেঁচা গাখীৰ কেঁচা গাখীৰ কটনত তিয়াই লৈ মুখত কিছু সময় ঘঁহি ৰাখি তাৰপিছত শুকাবলৈ দি ঠাণ্ডা পানীৰে মুখখন ধুই পেলাব পাৰি এইদৰে ৰেগুলাৰ ব্যৱহাৰ কৰিলে আপোনালোকে ফেচ ৱাশ বা ফেচ ক্লিনজাৰ ব্যৱহাৰ নকৰিলেও হয় প্ৰায়বিলাক স্কিনতে কেঁচা গাখীৰে মানে অৱশ্যে যিসকলৰ স্কিনত নেমানে তেওঁলোকে ব্যৱহাৰ নকৰিব আৰু আপোনাৰ স্কিনখন যদি অইলি বা আপোনাৰ স্কিনত যদি ক'লা দাগৰ সমস্যা আছে তেন্তে আপোনালোকে কেঁচা গাখীৰৰ লগত তিয়ঁহৰ ৰস মিহলাইও ব্যৱহাৰ কৰিব পাৰে আৰু যিসকলৰ মুখত হাইপাৰ পিগমেণ্টেশ্যনৰ সমস্যা আছে ক'লা দাগৰ সমস্যা আছে তেওঁলোকে কেঁচা গাখীৰৰ লগত কেঁচা আলুৰ ৰস মিক্স কৰি ফেচ ক্লিনজাৰ হিচাপে ব্যৱহাৰ কৰিব পাৰে আপোনাৰ স্কিনত যদি এলোভেৰাই মানে বা চুট কৰে তেন্তে আপোনালোকে কেঁচা গাখীৰৰ লগত ফ্ৰেছ এলোভেৰাৰ জেল মিক্স কৰি ফেচ ক্লিনজাৰ হিচাপে ব্যৱহাৰ কৰিব পাৰে আৰু যিসকলৰ স্কিনখন ড্ৰাই হয় তেওঁলোকে কেঁচা গাখীৰৰ লগত মৌজুল মিক্স কৰি ফেচ ক্লিনজাৰ হিচাপে ব্যৱহাৰ কৰিব পাৰে এনেকুৱা নেচাৰেল ক্লিনজাৰবিলাক আচলতে আৰ্টিফিচিয়েল ক্লিনজাৰ বা ফেচ ৱাশতকৈ বহুত ভাল হয় যদি আপোনালোকৰ স্কিনত এনেকুৱা নেচাৰেল বস্তুৱে মানে তেন্তে আপোনালোকে ৰেগুলাৰ এনেকুৱা বস্তু ব্যৱহাৰ কৰিব পাৰে আৰ্টিফিচিয়েল ফেচ ক্লিনজাৰ বা ফেচ ৱাশৰ সলনি নেচাৰেল ফেচ ক্লিনজাৰ হিচাপে ব্যৱহাৰ কৰিব পৰা দুই নম্বৰ সাধাৰণ বস্তুটো হৈছে বেচন
বেচনের লগত গোলাপ জল নাইবা বেচনের লগত কেঁচা গাখীর মিহলাই ফেস ক্লিনজার হিসাবে ব্যবহার করব পারি। যিসকলৰ স্কিনখন অয়েলি হয় বেচনের লগত গোলাপ জল মিহলাই ব্যবহার করব পারে, আর যিসকলৰ স্কিনখন ড্রাই হয় বেচনের লগত কেঁচা গাখীর মিহলাই ফেস ক্লিনজার হিসাবে ব্যবহার করব পারে। কিন্তু ড্রাই স্কিনের গৰাকী সকলে কেইটামান কথা গুরুত্ব দিব লাগিব। বেচনের এই মিশ্রণটা সপ্তাহত দুদিন বা তিনদিনহে লগাব, বেশিকৈ লগালে হয়তো আপনার স্কিনখন বেশিকৈ ড্রাই হব পারে। আর ফেস প্যাকর দরে আপনাদের ব্যবহার নকৰিব, আপনাদের মুখত কিছু সময় ঘঁহি পেলাই মাসাজ করব, তারপর পরিষ্কার পানিয়ে মুখখন ধুই পেলাব। প্যাক হিসাবে যদি আপনাদের রেগুলার ব্যবহার করে তেন্তে আপনাদের স্কিনখন হয়তো বেশিকৈ ড্রাই হব পারে। এনেকুৱা সৰু সৰু কথাবোৰ সকলোৱে যদি মনত রাখে তেন্তে আপনাদের এনেকুৱা দিহাবোৰৰ পৰা বেশিকৈ উপকৃত হব। এখন ধুনীয়া স্কিনের গৰাকী হবলে হলে আমি ডেইলি এখন স্কিন কেয়ার রুটিন ফলো করব লাগে, আর এই স্কিন কেয়ার রুটিনখন আরম্ভ হয় ফেস ক্লিনজিংয়ের দ্বারা। গতি আমি সকলে জানিব লাগে ফেস ওয়াশ কি হয়, ফেস ক্লিনজার কি হয়, সকলবিলা কথা খুঁটি নাটি মারি জানিলেহে আপনাদের ভাল রিজাল্ট পাব। গতি মূর ভিডিও সমূহের মাধ্যমে আপনাদের সুদি থাকা প্রশ্নবিলাক উত্তর দিবলে চেষ্টা করে আইসো, আগলেও এই চেষ্টা অব্যাহত রাখিম। আজির ভিডিওটি যদি আপনার ভাল লাগিছে তেন্তে শেয়ার করব, আর মূর চ্যানেল সাবস্ক্রাইব করবলে নাপাহরিব। আগলে মই এনেকা ভিডিও আকো লৈ আহিম। Stay healthy, stay happy.